ইয়াৰ এক সুন্দৰ পৰিৱেশ ৰামপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত। মাৰাথন দৌৰ, কাবাডী, ফুটবল, খো খো, জীপাল বিদ্যালয়ৰ খেলপথাৰ। 200 গৰাকী খেলুৱৈয়ে কৰিলে অংশগ্ৰহণ। 75 বছৰত ভৰি দিলে দক্ষিণ কামৰূপত অৱস্থিত ৰামপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ে। 1947 চনৰ 24 এপ্ৰিলত স্থাপিত এই বিদ্যালয়খনত আয়োজন কৰা হৈছে মহাৰজত জয়ন্তী। চলিত মাহৰ 21 এপ্ৰিলৰ পৰা 24 এপ্ৰিললৈ চলিছে বিভিন্ন কাৰ্যসূচী। ইয়াৰ মাজতে প্ৰথম দিনটোত বিদ্যালয়খনৰ ক্ৰীড়া উদযাপন সমিতিয়ে আয়োজন কৰিলে দিনজোৰা ক্ৰীড়া কাৰ্যসূচী। পুৱাতে ছোৱালীৰ দৌৰ প্ৰতিযোগিতা উদ্বোধন কৰে উদযাপন সমিতিৰ সভাপতি ডক্টৰ অৱনী দাসে। মাৰাথনত অংশ ল'লে 47 গৰাকী খেলুৱৈয়ে। ইয়াৰ উপৰি মহিলাৰ প্ৰীতি ফুটবল খেল অনুষ্ঠিত হ'ল কামৰূপা ফুটবল কোচিং চেণ্টাৰ বনাম ৰামপুৰ ফুটবল কোচিং চেণ্টাৰৰ মাজত। খোখোৰ প্ৰীতি মেচত অংশগ্ৰহণ কৰিলে সোণাপুৰ ক্ৰীড়াসন্থা বনাম দক্ষিণ কামৰূপ ক্ৰীড়াসন্থা। ইফালে কাবাডীৰ প্ৰীতি মেচত চিমিনা 9 ষ্টাৰ বনাম চিমিনা ভাই ভাই দল ময়দানত অৱতীৰ্ণ হোৱা দেখা গ'ল। কাবাডী খেলখন উদ্বোধন কৰিলে বিদ্যালয়খনৰ অধ্যক্ষা অঞ্জু ভট্টাচাৰ্যই। মহাৰজত জয়ন্তী উপলক্ষে আয়োজিত এই প্ৰীতি মেচ আৰু মাৰাথন দৌৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিলে বহু খেলুৱৈয়ে। মহাৰজত জয়ন্তীৰ বিভিন্ন কাৰ্যসূচীৰ লগতে খেল ধেমালিত জীপাল হ'ল ৰামপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰ। উল্লেখযোগ্য যে ক্ৰীড়াৰ ক্ষেত্ৰত ৰামপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ আছে এক সুন্দৰ ইতিহাস। এই বিদ্যালয়ৰ খেলপথাৰতে খেলৰ আদিপাঠ গ্ৰহণ কৰি জন্ম হৈছে খো খো, কাবাডী আৰু ফুটবলৰ ৰাজ্যিক তথা ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলুৱৈ। ইয়াৰ ভিতৰত ৰাষ্ট্ৰীয় এথলীট বিপুল চৌধুৰী, প্ৰয়াত নিপেন কলিতা অন্যতম। তদুপৰি প্ৰায় 1988ৰ পৰা 1994লৈকে দক্ষিণ কামৰূপ ক্ৰীড়া সন্থাৰ খো খোৰ ল'ৰাৰ দল 9 বাৰৰ আৰু ছোৱালী দল আছিল 7 বাৰৰ ৰাজ্যিক চেম্পিয়ন। এই দলসমূহৰ অধিকাংশই আছিল এই বিদ্যালয়খনৰ অধ্যয়নৰত ছাত্ৰ বা প্ৰাক্তন ছাত্ৰ। বিদ্যালয়খনত শিক্ষা গ্ৰহণ কৰি ক্ৰীড়াৰ পৰিৱেশত আদিপাঠ গ্ৰহণ কৰাৰ পাছৰ পৰ্যায়ত কেইবাজনো ৰাষ্ট্ৰীয় ৰেফাৰীৰ সৃষ্টি হৈছে। খো খোৰ ৰাষ্ট্ৰীয় খেলুৱৈ, ৰেফাৰী আৰু NIS প্ৰশিক্ষক হ'ল ৰূপা দাস ঠাকুৰীয়া। সেইদৰে খো খোৰ ৰাষ্ট্ৰীয় ৰেফাৰী হ'ল অমিয় মজুমদাৰ। আনহাতে এজন কাবাডীৰ ৰেফাৰী হ'ল মিলন ঠাকুৰীয়া। সেই সময়ত ক্ৰীড়াৰ উত্তৰণত প্ৰতিষ্ঠাপক শিক্ষক প্ৰয়াত ভৱানীকান্ত দাস আৰু প্ৰাক্তন ক্ৰীড়া বিষয়া অমৰেন্দ্ৰ ঠাকুৰীয়াৰ অৱদানক সকলোৱে শলাগে। মহাৰজত জয়ন্তী উদযাপন কৰা বিদ্যালয়খনৰ পূৰ্বৰ সেই ক্ৰীড়াৰ জয়যাত্ৰা অক্ষুণ্ণ থাকক সদায়ে। কিন্তু উপযুক্ত খেলপথাৰ থকাৰ পাছতো বৰ্তমান নাই বিদ্যালয়খনৰ শাৰীৰিক নিৰ্দেশক। ক্ৰীড়া অনুৰাগীৰ আশা, খেলুৱৈৰ সৃষ্টিৰ স্বাৰ্থত ক্ৰীড়াৰ ক্ষেত্ৰত থকা অসুবিধাসমূহ দূৰ কৰক ক্ৰীড়া বিভাগে। বিদ্যালয়খনৰ মহাৰজত জয়ন্তীৰ শুভক্ষণতেই লাভ কৰক সেই সুখবৰ। অঞ্জনা দাসৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।